পুনৰ স্বাগতম জনাইছো প্ৰতিবাদকাৰী আৰক্ষীৰ মাৰ্চত প্ৰতিবাদকাৰীৰ ওপৰত জপিয়াই পৰিল আৰক্ষী ডিজিপি কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত বহাৰ পূৰ্বে দমন নীতি অৱলম্বন কৰিলে আৰক্ষী আৰক্ষী বিষয়াৰ থিয়গু আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ সন্মুখতে প্ৰতিবাদকাৰী থিয়গুৰ সুদাই চৰ্চালৈ আহিছে এইগৰাকী আৰক্ষী বিষয়া মাত্ৰ কিছুদিন পূৰ্বে পল্টন বজাৰত পত্নীৰ সৈতে বাইকেৰে যোৱা এজন লোকৰ ওপৰত বীৰত্ব দেখুৱাই লাঞ্ছনা গঞ্জনা খাইছিল আৰক্ষীয়ে কিন্তু তাৰ পিছতো শিক্ষা নললে অসম আৰক্ষীয়ে এই ঘটনাৰ স্মৃতি মচ নাখাওঁতেই আৰক্ষী বিষয়াই থিয়গুৰ সুদাই বগৰাই দিলে এজন প্ৰতিবাদকাৰীক 2018 চনতে অনুষ্ঠিত হোৱা কনিষ্টবল পদৰ পৰীক্ষাৰ ফলাফল ঘোষণাৰ দাবীত সোমবাৰে প্ৰতিবাদ কৰিছিল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ শতাধিক পৰীক্ষাৰ্থীয়ে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত বহাৰ পূৰ্বেই শতাধিক পৰীক্ষাৰ্থীৰ ওপৰত জঁপিয়াই পৰিল আৰক্ষী বাহিনী অস্ত্ৰ শস্ত্ৰে সুসজ্জিত আৰক্ষীয়ে প্ৰতিবাদকাৰীক ঘেৰি ধৰাৰ সময়তে থিয় গোৰ সোধাই বীৰত্ব দেখুৱালে আৰক্ষী বিষয়াগৰাকীয়ে গোৰ সোধাই শ শ পৰীক্ষাৰ্থীক আটক কৰিলে আৰক্ষীয়ে বাছত তুলি আৰক্ষীয়ে পাণবজাৰ থানা পোৱালেগৈ প্ৰতিবাদকাৰীক কিন্তু আটক হোৱাৰ পিছতো ফলাফলৰ পৰা বঞ্চিত পৰীক্ষাৰ্থীয়ে অব্যাহত ৰাখিলে প্ৰতিবাদ ইতিমধ্যে ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰিটেন পৰীক্ষা শেষ হৈ যোৱাৰ আজি এমাহো হোৱা নাই আমি কিছুমান কম্পিউটাৰত ফেক চাৰ্টিফিকেট ধৰাত পৰাৰ কাৰণে আমি ভেৰিফাই কৰি আছিলোঁ তেতিয়া কিছুমান ল'ৰা ৰাস্তাত ওলাই আহিছে তাৰমানে এওঁলোকে ৰিজাল্টটো আগত জানে নেকি গতিকে আজি আমি পুলিচক ইনকোৱাৰী কৰিব দিছোঁ যে যিবিলাক ল'ৰা ওলাই আহিছে তেওঁলোকে পাছ কৰা ল'ৰা নে ফেইল কৰা ল'ৰা যদি পাছ কৰা ল'ৰা ওলাই আহিছে তেতিয়া আমাৰ মাজৰ পৰা কোনোবাই ৰিজাল্টটো দিব লাগিব বা ৰিজাল্টৰ নামত তই পাছ কৰাই দিম পইচা দে কিবা এটা হ'ব লাগিব সেইকাৰণে আজি অলপ আগতে মই ইয়াত অহাৰ আগতে হোম কমিশ্যনক ইনকোৱাৰী কৰিব দি আহিছোঁ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে শতাধিক প্ৰতিবাদকাৰীক লগতে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ সন্মুখৰ প্ৰতিবাদক অতি অস্বাভাৱিক ঘটনা আখ্যা যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথী মহন্তৰ এটা পৰীক্ষাৰ পাছৰ কামখিনি সম্পূৰ্ণ কৰিবৰ কাৰণে যিখিনি সময় লাগে সেই সময়খিনি সম্পূৰ্ণ হোৱাৰ আগতেই এটা আন্দোলন হৈছে আন্দোলন হোৱাই নহয় পুলিচে মাৰপিট কৰিছে বুলি আপোনালোকক অবান্তৰ অভিযোগ দিছে যিটো প্ৰেক্টিকেলি সম্ভৱ নহয় পুলিচে বাছত তুলি অনাৰ পাছত থানালৈ অনাৰ পাছত যদি পুলিচৰ হাতৰ পৰা ওলাই যাব নোৱাৰে আপোনাকতো কথা পাতিব নোৱাৰে গতিকে যিজন মানুহে বা যিখিনি মানুহে গৈ আপোনাক কথাখিনি কৈছে সেইখিনি সম্পূৰ্ণ মিছা কথা 9171টা কনিষ্টবল পদৰ বিপৰীতে পৰীক্ষাত বহিছিল প্ৰায় 4,00,000 প্ৰাৰ্থী ফলাফলৰ বাবে বাট চাই চাই ধৈৰ্যচ্যুতি ঘটা একাংশ পৰীক্ষাৰ্থীয়ে পৌৰ নিগমৰ নিৰ্বাচনৰ ধামকুমীয়াৰ মাজতে কঁপালে গুৱাহাটী মহানগৰ কিন্তু প্ৰতিবাদ কৰিবলৈ আহি আৰক্ষী বিষয়াৰ গোৰ খাব লগা হ'ল পৰীক্ষাৰ্থীয়ে কেৱল সিমানেই নহয় ৰঙা ঘৰৰো আলহী হ'ব লগা হ'ল শতাধিক প্ৰতিবাদকাৰী ভাস্কৰজ্যোতি হাজৰিকা আৰু হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট